কালি আমাৰ ইয়াত পৰিচালনা সমিতিৰ এখন বৈঠক বহিছিলে। এই বৈঠকত বিভিন্ন বিষয়ত স্কুল উন্নয়নৰ দিশত আলোচনা চলিছিলে। আলোচনাৰ শেষত ৰাইজে পৰিচালনা সমিতিৰ সদস্যসকলে তেখেতৰ কিছুমান অমানৱীয় কাৰ্যত সমালোচনা কৰিছিলে আৰু আলোচনাৰ মাধ্যমে তেখেতক সংশোধন হ'বলৈ অনুৰোধ জনাইছিলে। আৰু লগতে বিদ্যালয়ৰ আন্তঃগাঁথনি, ইউনিফৰ্ম, আপোনাৰ সকলো টকা পইচাৰ হিচাপ দাখিল কৰিবলৈ পৰিচালনা সমিতিৰ সভাপতিয়ে উক্ত সভাৰ পৰা কেইদিনমানৰ পিছত সভা পাতি সকলো জমা দিবলৈ কৈছিলে। কিন্তু হঠাৎ তেখেত উত্তেজিত হৈ বিভিন্ন ভাষাৰে সহকাৰী শিক্ষক মোকতো অটব্য গালিৰে মোক অপচাই পেলাই মোক ছাত্ৰ ছাত্ৰীৰ ওচৰত হেৰপন্নপন্ন কৰিছে। শেষ মুহূৰ্তত সভাই সিদ্ধান্ত মৰ্মে তেখেতক কেইদিনমান সময় দিলে যে সম্পূৰ্ণ শুদ্ধ তথ্য আৰু চাউলৰ হিচাপ দাখিল কৰিবলৈ, কিন্তু তেখেতে দাখিল নকৰি সহকাৰী শিক্ষকৰ পৰা চাবি কাঁহি লৈ, ৰান্ধনীশালৰ পৰা চাবি কাঁহি লৈ, শিক্ষকৰ আজি পৰীক্ষা আছিলে, উক্ত পৰীক্ষাৰ সকলো ছাত্ৰ ছাত্ৰী বিদ্যালয়ত উপস্থিত থকাৰ 8:45 বিদ্যালয়ত উপস্থিত থকাৰ পিছত হঠাৎ স্কুলৰ সকলো চাবি বন্ধ, স্কুলৰ তলা খুলিব পৰা নগ'ল আৰু বিদ্যালয়ত আজি পৰীক্ষা অনুষ্ঠিত কৰিব পৰা নহ'ল। গতিকে আজি আমাৰ মূল্যায়ন আছিলে, মূল্যায়ন থকাৰ কাৰণে কি হ'ল, আমাৰ এনেই চাবি আমাৰ হাততে থাকে, এছিষ্টেণ্টৰ হাতত দুটা চাবি থাকে আৰু এটা হেডমাষ্টৰনীৰ হাতত থাকে। গতিকে কালি আমাৰ সাধাৰণ সভা এই কাৰ্যকৰী সভা আছিলে, তাত মিড ডে মিলৰ ওপৰত আলোচনা হৈছিলে। আলোচনা কালত অলপ কিবা এটা মানে কমিটিয়ে কিবা এটা হিচাপ বিচাৰিছিলে, সেই হিচাপটো অকণমান সামান্য অকণমান হেৰি হৈছিলে। তাত লৈ বাইদেউ কি হ'ল নাজানো, আমাৰ পৰা চাবি গুচা লৈ গ'ল। লৈ যোৱাৰ পিছত আমি আজি মূল্যায়ন পাতিব পৰা নাই। শ্ৰীমতী মিনতী দেৱী হয়।